গুৱাহাটী ভাড়াঘৰ আৰু যুৱতীৰ মৃত্যু এটাৰ পাছত আনটো শিহৰণকাৰী ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে গুৱাহাটী মহানগৰীত হাতীগড় কাছা লিমিটেড নামৰ এই এপাৰ্টমেণ্টটোৰ 3A ফ্লেটত উদ্ধাৰ হ'ল এগৰাকী 22 বছৰীয়া যুৱতীৰ মৃতদেহ মৃত যুৱতীগৰাকী মেঘালয়ৰ ঋতিকা সোণাৰ ঋতিকা আছিল গুৱাহাটী জেটৱিংছ ইনষ্টিটিউটৰ ছাত্ৰী এই এপাৰ্টমেণ্টটোত ৰূপেশ ৰয় নামৰ যুৱকৰ সৈতে লিভিনত আছিল ঋতিকা ৰূপেশ ৰয়ৰ ঘৰ পশ্চিমবংগত ৰূপেশ আৰু ঋতিকাৰ মাজত প্ৰায়ে হৈছিল সংঘাত ঋতিকাৰ মৃত্যুৰ পূৰ্বেও অৰ্থাৎ বুধবাৰেও হৈছিল কাজিয়া বছৰমান হৈছে সিহঁতে থকা এক বছৰমান হৈছে ৰাতিপুৱা পুলিচ আহোঁতেহে আমি দেখা পাইছোঁ ৰাতি কাজিয়া হৈছে বুলি পেলাই গম পাইছোঁ এনে প্ৰায়ে শুনিছোঁ বোলে এনেকুৱা কাজিয়া পেচাল হৈ থাকে আমি পতি পত্নী বুলিয়ে জানো বিশেষ একো নাজানো ছোৱালীজনী এনে লম্পু বুলি শুনিছোঁ কিন্তু ল'ৰাটো ৱেষ্ট বেংগলৰ সেই কাজিয়াৰ বাবে হয়তো এই অঘটন ঘটি গ'ল আৰক্ষীয়ে ইতিমধ্যে সোধা পোছা কৰিছে ঋতিকাৰ সংগী ৰূপেশক ৰূপেশৰ সৈতে আছে তেওঁৰ এজন বন্ধু কাৰণ বুধবাৰে নিশা অচেতন হৈ পৰি থকা ঋতিকাক বন্ধুৰ সৈতে হাস্পতাললৈ লৈ গৈছিল ৰূপেশে কিন্তু তেতিয়ালৈ ঋতিকাৰ মৃত্যু হৈছিল আৰক্ষীৰ সন্মুখত ৰূপেশে সদৰি কৰা অনুসৰি দুৱাৰ বন্ধ আছিল ঋতিকাৰ কোঠাৰ দুৱাৰ ভাঙি ভিতৰত প্ৰৱেশ কৰিছিল ৰূপেশে এই ঘটনাক লৈ এতিয়া চাঞ্চল্য এপাৰ্টমেণ্টটোৰ আৱাসীৰ মাজত কেনেকৈ কি হ'ল আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ধাৰাবাহিকভাৱে গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এনে ঘটনা যোৱা দেওবাৰে হেঙেৰাবাৰীত ৰহস্যজনক পৰিস্থিতিত উদ্ধাৰ হৈছিল ধেমাজিৰ অনুষ্কা শইকীয়া নামৰ যুৱতীৰ মৃতদেহ তাৰ পাছত এইবাৰ হাতীগাঁৱৰ এপাৰ্টমেণ্টত মেঘালয়ৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ উদ্বিগ্ন সচেতন নাগৰিক দেৱজিৎ কলিতাৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট বিনয়ৰ সৈতে দীপাংকৰ কলিতাৰ ৰিপৰ্ট NKTV+